নববৰ্ষৰ প্ৰাক মুহূৰ্তত ড্ৰিংক এণ্ড ড্ৰাইভৰ অভিযান চলিছে বিলাসীপাৰাৰ মূল ৰাজপথত আৰু মই উপস্থিত আছোঁ বিলাসীপাৰা চহৰৰ যি মূল ৰাজপথত আছে আৰু মূল ৰাজপথত এনেদৰে আজি বছৰটোৰ অন্তিম দিনত ড্ৰিংক এণ্ড ড্ৰাইভৰ যি অভিযান চলিছে মই পোনে পোনে সামগ্ৰিক দৃশ্যটো দেখুৱাবলৈ মই সতীৰ্থক অনুৰোধ কৰিছোঁ। এনেদৰে যি মুখ্যমন্ত্ৰীৰ কঠোৰ নিৰ্দেশত প্ৰতিখন চহৰত যেনেদৰে ড্ৰিঙ্ক এন্ড ড্ৰাইভৰ যে অভিযান চলিছে ঠিক তেনেদৰে কিন্তু বিলাসীপাৰাৰ ৰাজপথতো কিন্তু ড্ৰিঙ্ক এন্ড ড্ৰাইভৰ অভিযান চলা দেখা গৈছে। মোৰ লগত উপস্থিত আছে বিলাসীপাৰাৰ উপপৰিদৰ্শক ছাৰ আছে, তেখেতৰ লগত কিছু কথা পাতিবলৈ যত্ন কৰিম। ছাৰ কি জনাব এনেদৰে বিলাসীপাৰা চহৰত যি আজি বছৰটোৰ অন্তিম দিনত যি ড্ৰিঙ্ক এন্ড ড্ৰাইভ অভিযান চলিছে কি জনাব ছাৰ? হয়, প্ৰথমতে কথাটো নৱবৰ্ষ উপলক্ষে যিসমূহ চৰকাৰে আমাক নীতি নিৰ্দেশনা দিছে যাতে কোনো লোকৰ হানি বিঘিনি নোহোৱাকৈ নৱবৰ্ষ যাতে উদযাপন কৰিব পাৰে, আৰু সেই পৰিপ্ৰেক্ষিতত আমি ড্ৰিংক এণ্ড ড্ৰাইভ অভিযান আমি অব্যাহত ৰাখিছোঁ। বিলাসীপাৰাৰ বিভিন্ন অঞ্চলত আমি ড্ৰিংক এণ্ড ড্ৰাইভ অভিযান চলাই আছোঁ। বৰ্তমানলৈকে পৰিস্থিতি সাময়িকভাৱে ঠিকেই আছে, কোনো তেনেকুৱা আমি অপ্ৰীতিকৰ ঘটনাও হোৱা নাই আৰু তেনেকৈ আমি পোৱাও নাই যি মানুহ ড্ৰিংক এণ্ড ড্ৰাইভ। আৰু কিন্তু নৱবৰ্ষ উপলক্ষে আমাৰ এই অহৰহ প্ৰচেষ্টা বা এই ড্ৰিংক এণ্ড ড্ৰাইভৰ অভিযান আমাৰ অব্যাহত থাকিব আৰু আশা কৰোঁ যিসকল নৱবৰ্ষ উপলক্ষে যিসকলে পাৰ্টি বা তেনে অনুষ্ঠানত হেৰি কৰে যাতে মদ্যপান নকৰাকৈ বছৰটো যাতে ভালে কুশলে পাৰ হৈ যাওক বুলি তেখেতলোকে এই মনত চিন্তা কৰি তেখেতলোকে যাতে নৱবৰ্ষটো উদযাপন কৰে। ধন্যবাদ জনাইছোঁ। নিশ্চিতভাৱে এটা কথা ক'ব লাগিব যে বছৰটোৰ যি অন্তিম দিন আজি আৰু অহাকালিলৈ যি 2023 চনৰ যিটো প্ৰথম দিন যাতে ৰাজ্যৰ প্ৰতিজন নাগৰিকে যাতে সুকলমে যাতে পাৰ কৰিব পাৰে তেনে ক্ষেত্ৰত বিলাসীপাৰা আৰক্ষী প্ৰশাসনে কিন্তু এক কঠোৰ নিৰ্দেশ দেখা গৈছে আৰু যাতে কোনো ধৰণৰ মদ্যপান কৰি যান বাহন নচলায় তাকে বিলাসীপাৰা আৰক্ষীয়ে এনেদৰে সষ্টম হোৱা দেখা গৈছে।